নমস্কাৰ বন্ধুসকল আপোনালোকৰ সকলোকে প্ৰথমতে ইনফৰ্মেশ্যন আছে মই চেনেলটো নতুন ভিডিঅ'টোৰ মাজলৈ স্বাগত জনাইছোঁ ছ' এন এছ পি স্কলাৰশ্বিপৰ যিটো ফালৰ পৰা আপোনালোকৰ মোবাইলত নিশ্চয়কৈ এটা মেছেজ আহিছে যে নতুনকৈ ফেচ অথেণ্টিকেশ্যন আপডেট কৰিব লাগে গতিকে যদিও আপুনি সেই আপডেট কৰিবলৈকে কেনেকৈ কৰিব বুলি ভাবি আছে যদি প্ৰব্লেমৰ সমস্যাৰ সন্মুখীন হৈ আছে তেন্তে আপোনালোকক টেনশ্যন কৰিব নালাগে কাৰণ আপোনালোকৰ ভিডিঅ'টোৰ দ্বাৰা সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ বুজাই দিয়া হ'ব কেনেকৈ আপোনালোকে ফেচ অথেণ্টিকেশ্যন ছাকচেছফুল আপডেট কৰি ল'ব পাৰিব চ' ভিডিঅ'টো প্ৰথম পৰা নিশ্চয়কৈ শেষলৈকে চাই থাকিব প্ৰথমতে আপোনালোকে ইয়াৰ বাবে এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব নিজৰ ফোনত প্ৰথমতে আপোনালোকে কি কৰিব মোবাইলত আপোনালোকৰ প্লে' ষ্ট'ৰত যাব তাৰপিছত গৈ আপোনালোকে এন এছ স পি ও টিআ আর সার্চ কর এনএসপি ও টিআরআ বলে সার্চ করার আপনাদের যদি উপর দেখা পাইছে এই এপ্লিকেশন আপনাদের মোবাইলত আহি যাব আপনাদের এই ডাউনলোড কৰি লব ডাউনলোড করে লওয়ার পিছন ওপেন কৰিব ওপেন কৰাৰ পিছত সব আপনাদের এটা অপশন দেখা যে লগ ইন ৰেজিষ্টাৰ ই কে ওয়াইসি ফেচ অথেন্টিকেশন এতিয়া কথা হল যে আগতে এপ্লাই কৰা নাই নতুনকৈ এইবাৰ এপ্লিকেশ্যন কৰিব স্কলাৰশ্বিপৰ কৰিব ৰেজিষ্টাৰ কৰা নাই এতিয়ালৈকে তেওঁলোকে প্ৰথমতে কি কৰিব ৰেজিষ্টাৰত ক্লিক কৰিব ৰেজিষ্টাৰত ক্লিক কৰি বা আপোনালোকৰ ৱেবছাইটৰ পৰাও কৰি ল'ব পাৰিব ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকৰ আইডি আহি যাব তাৰপিছত আপোনালোকৰ ইয়াতে ৰেফাৰেঞ্চ আইডিটো আপোনালোকে মোবাইলত পাই যাব কিন্তু এতিয়া যিসকল কিন্তু এতিয়া আগতে এপ্লিকেশ্যন কৰিছিলে অৰ্থাৎ কিন্তু তেওঁলোকৰ ফেচ অথেণ্টিকেশ্যন কৰিবলৈকে এটা নিশ্চয়কৈ এটা ৰেফাৰেঞ্চ নাম্বাৰ আহিছে টেক্স মেছেজ এটা আহি গৈছে আপোনালোকে চেক কৰিলে পাই যাব চ' চাওক তেওঁলোকে প্ৰথমতে কি কৰিব এপ্লিকেশ্যনখন ডাউনলোড কৰি ই যিটো ই কে ৱাই চি বাই ফেচ অথেণ্টিকেশ্যন ইয়াতে ক্লিক কৰিব ইয়াত ই কে ৱাই চি টু কমপ্লিট ই কে ৱাইচি প্লিজ লগ ইন উইথ ইয়ৰ টেম্পৰী ৰেফাৰেঞ্চ আইডি যিহেতু আপোনালোকৰ মোবাইলত এটা ৰেফাৰেঞ্চ আই ডি গৈছে যেনেকৈ আৰ ডি কিবা এটা টুৱেণ্টি থ্ৰী এনেকুৱা নম্বৰ দি এটা ৰেফাৰেঞ্চ আইডি গৈছে সেইটো আপোনালোকে ইয়াতে বঢ়াব বহাৰ পিছত আপোনালোকে চেণ্ড অ' টি পিত ক্লিক কৰিব অ' টি পিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত এটা অ' টি পি গুচি যাব সেই অ' টি পিটো ইয়াতে ফিল কৰিব অ' টি পিটো ফিল কৰাৰ পিছত আপোনালোকৰ যিটো কেপচা ক'ড দেখা পাইছে কেপচা ক'ড ক্লিক কৰি ইয়াত আপোনালোকে নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইলত এনেকুৱা এটা স্ক্ৰীণ শ্ব' কৰিব যিটো আপোনালোকে নেক্সট ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নামটো ওপৰত আহি যাব তাৰপিছত ডেট অফ বাৰ্থ কি হয় এইটো আহি যাব আপোনালোকৰ মেল না ফিমেল এইটো আহিব আধাৰ নম্বৰটো ইয়াতে আহি যাব তাৰপিছত আপোনালোকৰ নট ভেৰিফাইড বুলি আহি যাব ইউকেচি ফেচ অথেণ্টিকেশ্যন এতিয়া আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্টটো হ'ল যে আপোনালোকে ইয়াৰ আগতে আৰু এটা এপ্লিকেশ্যন আপোনালোকৰ মোবাইলত ডাউনলোড থাকিব লাগিব আৰু সেইটো হৈছে আপোনালোকৰ চাওক আধাৰ ফেচ আৰ ডি ফিংগাৰপিণ্টৰ ক্ষেত্ৰত যেনেকুৱা আৰ ডি এটা এপ্লিকেশ্যন থাকে এইটো আপোনালোকৰ অৰ্থাৎ যিটো দেখা পাইছে আধাৰ ফেচ আৰ ডি এইটো এপ্লিকেশ্যন আপোনালোকৰ মোবাইলত ডাউনলোড কৰি ল'ব লাগিব প্ৰথমতে দুই এটা এপ এপ্লিকেশ্যন আপোনালোকে একেবাৰে ডাউনলোড কৰিব প্ৰচিড ফ'ৰ ফেচ অথেণ্টিকেশ্যন ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াতে লৈ আহিব যিটো আধাৰ ফেচ অথেণ্টিকেশ্যনৰ পৰ্টেল আছে তেতিয়া আপোনালোকে ইয়াতে দেখাব চাওক এন চিয়'ৰ ইয়ৰ ফেচ ৰিমেইনছ উইডিন দা বাউণ্ড্ৰিজ ফৰ দ্য চাৰ্কেল মেইনটেইনিং আপোনালোকৰ এটা চাৰ্কেল আহি যাব মোবাইলত এনেকুৱা এটা চাৰ্কেল আহি যাব সেই চাৰ্কেলত আপোনালোকে নিজৰ মুখখন ভালদৰে মানে দূৰত ল'ব দূৰৰ পৰা ওচৰৰ ফালে আনিব মানে আপোনালোকৰ মুখখন কমপ্লিটলি ফিল হ'ব লাগিব মানে কমপ্লিটলি ফিল হ'ব বেছি দূৰতো নল'ব মুখখন অকল আপোনালোকৰ স্ক্ৰীণত ফিল হ'ব লাগিব কমপ্লিটলি মেক চিয়'ৰ ইয়ৰ ফেচ ইজ ৱেল লাইট এভইডিং এনি বেক লাইটিং মানে আপোনালোকৰ যাতে লাইট সন্মুখৰ পৰা আহক কিন্তু প্ৰব্লেম নাই কিন্তু যাতে লাইটটো আপোনালোকৰ পিছ ফল যাতে লাইট পরি না থাকে এই আপনাদের কৰিব নহলে কিন্তু আপনার বারে বারে এনেকুৱা ফেস নট ডিটেক্টেড আহি থাকিব সো আপনাদের কি করব নিজ ভাল পোহর থাকা ঠাইত গৈ যাব বা আপনাদের সন্মুখত লাইট জ্বলাই লোব তারপর আপনাদের তাতে গিয়ে নিজের মুখ খালদরে লোব ইয়াতে লওয়ার পিছত কিন্তু আপনাদের কি করব যা যদি চশমা চশমা আছে চশমা একটা সানগ্লাস তেতিয়া কিন্তু আপনাদের ফেসট মানে ডিটেক্ট কৰি করে দিবে কৰি পূৰা চাৰ্কেলটো ফিল কৰিব মুখখন তেতিয়া আপোনালোকৰ চকুটো ব্লিং কৰিব মানে পলাক ঝাবাক সেই যে কয় এইটো মানে চকু পাত মুদি দিলে এবাৰ আপোনালোকৰ যেনেকুৱা গ্ৰীণ কালাৰ আহি গৈছে সেনেকুৱা কিন্তু কেপচাৰ কৰি ল'ব কেপচাৰ কৰাৰ পিছত আপোনালোকৰ এইটো অট'মেটিকেলি ইয়াতে সাকসেসফুলি আপডেট হয়ে যাব এনেক ভেরিফাই কমপ্লিট হওয়ার পিছন ক্যামেরা যেতে আপনার সাকসেসফুলি যুক্ত আপনার গ্রীন কালারের আপনার আপনাদের এক্সেপ্ট করার পিছ মোবাইলত আপনার মোবাইল আহি যাব ইউ হ্যাভ সাকসেসফুলি ফিল্ড দ্য ফর্ম এন্ড ই ওটি পি নাম্বার ইজ তলতে আপনাদের ও টি পি নাম্বার আহি যাব পাসওয়ার্ড হাজ বিয়োর মোবাইল নাম্বার আপনার মোবাইল নাম্বারত পাসওয়ার্ড টু লগ ইন করে চাব পড়ি এটা আপনার যে যুগ যদি আপোনালোকে এটা যদি এপটো আছে এই যদি আপোনালোকে যায় এনএসপি ও ডিএটাত লগ ইনত আপনাদের ক্লিক করে নিজের এন্টার ওয়ান টাইম যুট রেজিস্ট্রেশন নাম্বার এই আপনাদের ক্লিক করে ইয়াতে বঢ়াই দিব তাৰপিছত আপোনালোকৰ পাছৱৰ্ডটো বঢ়াই দিব কেপচা ক'ড বঢ়াই আপোনালোকে লগ ইন কৰি চাব পাৰিব চ' যিটো আপোনালোকৰ অ' টি আৰ অৰ্থাৎ ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন নম্বৰ এইটো আপোনালোকৰ ফিউচাৰ ৰেফাৰেঞ্চ ক্ষেত্ৰত যদি আপোনালোকে এন এছ পিৰ ক্ষেত্ৰত স্কুলাৰশ্বিপ কৰিব বিচাৰে তেন্তে আপোনালোকৰ কিন্তু সেই ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লাগিব গতিকে আপোনালোকে নম্বৰটো নোট কৰি ৰাখিব চ' নিশ্চয় গম পালে যে কোনসকলে ইয়াতে কেনেকৈ কৰিব আপোনালোকৰ যিসকলে নতুন হয় তেওঁলোকে প্ৰথমতে ৰেজিষ্টাৰ কৰি ল'ব লাগিব তাৰপিছত আপোনালোকৰ ৰেফাৰেঞ্চ নাম্বাৰ দিয়া হ'ব কিন্তু যিসকলে আগতে কৰিছিল তেওঁলোকৰ মোবাইলত যদি ৰেফাৰেঞ্চ নাম্বাৰ আহি গৈছে ছেইম টু ছেম আপোনালোকে বহাই এণ্টাৰ অ' টি পি মাৰি আপোনালোকে কেপচাৰ কৰোঁ করে তারপর আপনার স্টেপ বাই ষেপা হলো আপনাদের ফেস অথেটিকেশন পার সো এটো আসলে আজির ভিডিও তো ইনফরমেশন শেয়ার করার চেষ্টা করলে আপোনালোকৰ সঙ্গে যদি ভিডিওটা ভাল পাইছে নিশ্চয়ই লাইক এটা করে দিব আর যদি আপনাদের কিবা বুঝি পয় অসুবিধা আছে কমেন্টত জনাব জানাবেন নিশ্চয়ই আপনাদের হেল্প করার চেষ্টা করেন আজির ভিডিওটি মানে আসলে নিশ্চয়ই নতুন ভিডিওটার মাজলৈ এতালে মানে সামরিছো ধন্যবাদ